চিলড্ৰেন গুড ইভিনিং মৰমৰ কণীহঁত আজি মই তোমালোকলৈ লৈ আহিছোঁ ইংৰাজী বিষয়ৰ কিছুমান মজাৰ কথা আৰু সৰু সৰু কথা আৰু এইবোৰ কথা তোমালোকে আগতীয়াকৈ জানি থোৱা ক্লাছ 1, 2, 3 এইকেইটা শ্ৰেণীৰ ল'ৰা ছোৱালীয়ে এইখিনি কথা জানিবই লাগে ঠিক আছে তেন্তে আৰম্ভ কৰোঁ এট ফাৰ্ষ্ট লুক এট দ্য পিকচাৰ ইয়াত কিছুমান সৰু সৰু ছবি আছে দেখিছানে আৰু এই ছবিবোৰ আমি পঢ়ি চাবও লাগিব চিনিও পাব লাগিব নহয়নে আৰু কি কি লিখা আছে আমি পঢ়ি চাওঁ তেন্তে CUB কাব কাব মানে হৈছে সিংহৰ পোৱালিক কাব বুলি কোৱা হয় CALF কাফ কাফ মানে কি বুলি কি এ বেবি কাউ মানে এই বেবি lion is called calf a baby cow is called calf a baby cow this one baby cow PUPPY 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 means a baby dog DUCKLING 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 means a baby duck FAWN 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 means a baby deer PIGLET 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 means a baby pig এতিয়া ইয়াত এটা কাম আছে আমাৰ এই কিছুমান ফুট ফুট চিন দিয়া আছে নহয়নে বাৰু এই ফুট ফুট চিনবোৰেদি গৈ গৈ সিহঁতৰ আমি মাকবোৰক বিচাৰিব লাগিব ইয়াত আছে চোৱা এয়া পিগ PIG পিগ DUCK ডাক DOG ডগ DWR ডিয়াৰ COW কাউ LION লায়ন নহয়নে এইখিনি এইবোৰ হ'ল সেই বেবীবিলাকৰ সিহঁতৰ মাকবিলাক নহয়নে বাৰু এতিয়া আমি সিহঁতৰ মাকবোৰক বিচৰাত অকণমান সহায় কৰি দিওঁ হেল্প কৰোঁ নহয়নে হেল্প কৰি দিওঁ আমি মাকবিলাকক বিচাৰি এতিয়া তোমালোকক মই প্ৰথমতে এটা দেখুৱাওঁ এইটো হ'ল PUPPY পাপ্পি পাপ্পি হ'ল কুকুৰৰ পোৱালি নহয়নে বাৰু এই বেবী ডগ গতিকে ইয়াৰ মাকজনীক আমি কেনি বিচাৰি যাম চোৱাচোন এই ফুট ফুট ফুটবোৰেদি আমি আহিলোঁ এনেকৈ আহিলোঁ আহি আমি ক'ত পালোঁ এই ফুট ফুটবোৰ আমি ফুট ফুটবোৰৰ ওচৰতে আহি আমি কি কৰিলোঁ এই ফুট ফুটবোৰ যে এইবোৰেদি আহি আমি তাৰ মাকৰ ওচৰত পাই গ'লোঁ দেখিছানে এইয়া এই কোন এইটো ডগ গতিকে সি তাৰ মাকক বিচাৰি পাই গ'ল নহয়নে আমি সহায় কৰি দিলোঁ পাই গ'ল তাৰপিছত এইবাৰ আমি প্ৰথমৰ পৰা চাওঁ CUB কাব নহয়নে এই বেবী লায়ন এতিয়া আমি তেতিয়াহ'লে তাৰ পেৰেণ্টক বিচাৰিব লাগিব আমি নহয়নে লায়নক বিচাৰিব লাগিব লায়নটো আছে ক'ত ইয়াত আছে গতিকে তাক আমি লৈ যাওঁচোন কোন ৰাস্তাৰে নিলে মানে এই মাকক সোনকালে পাব নহয়নে বাৰু এইফালে গ'লোঁ নহয়নে এইটো ৰাস্তাই আহিলোঁ তাৰপিছত এইপিনে আহিলোঁ নহয়নে তাৰপিছত আমি এই লায়নৰ ওচৰলৈ যাবলৈ আমি ৰাস্তাটো কেনি আছে এবাৰ চাই ল'ব লাগিব কোনফালে গ'লে আমি লগ পাম নহয়নে সেই কামটো আমি কৰিব লাগিব গতিকে এইটো এনেকৈ আহিলোঁ এই ফুটবোৰেদি আমি আহি কি কৰিম তাৰ মাকৰ ওচৰত পোৱাই দিম নহয়নে বাৰু মাকৰ ওচৰত পোৱাই দিম হে প্ৰভু সোনকালে মাৰ ওচৰত পোৱাই দিয়া নহয়নে হে প্ৰভু সোনকালে মাৰ ওচৰত পোৱাই দিয়া এয়া আমি পাই গ'লোঁ নহয়নে পাই গ'লোঁ তাৰপিছত কাফ এ বেবী কাউ ইজ কল্ড কাফ কাফ মানে হৈছে গৰুৰ পোৱালি এতিয়া গৰুৰ পোৱালীজনীক আমি মাকৰ ওচৰলৈ লৈ যাব লাগে পোৱালিটোৱে মাকক বিচাৰি আছে গতিকে আমি পটাপট মাকক বিচাৰোঁচোন মাকজনী কেনি আছেনো এইজনী বহুত দূৰত আছে নহয়নে তাৰপিছত আমি এনেকৈ আহি আছোঁ এতিয়া মাকৰ ওচৰত বিচাৰি চাওঁচোন কোনফালে গ'লে আমি মাকজনীক পাম নহয়নে এয়া আমি এনেকৈ আহি আছোঁ পাই গ'লোঁ এইজনী হ'ল কাউ গতিকে কাউ আমি পাই গ'লোঁ
এয়া কাও এয়া মাকক আমি লগ পাই গ'লোঁ এতিয়া চাওঁচোন কাব হৈ গ'ল পাপি হৈ গ'ল ডাকলিং এতিয়া সেই ডাকলিংটো মাকজনী কোন হ'ব ডাক গতিকে আমি ডাকলিঙৰ মাকক বিচাৰি ফুৰোঁ এতিয়া ডাকলিঙে বিচাৰি ফুৰিছে মাকজনী হেৰালে এয়া হ'ল ডাকলিং নহয়নে এয়া ডাকলিঙে আহি আছে তাৰপিছত এয়া এনেকৈ আহি আছে এয়া আহি আছে তাৰপিছত এনেকৈ আহি এয়া পাই গ'ল মাকৰ ওচৰ কুৱেক কুৱেক পাই গ'লৈ নহয়নে বাৰু সেয়া তাৰপিছত ফন হৈছে এ বেবী ডিয়াৰ হৰিণা পোৱালিটোক কোৱা হয় ফন তেতিয়াহ'লে আমি আজি এইকেইটা কথা জানিছোঁ নহয়নে বাৰু এয়া ফনে বিচাৰি গৈ আছে মাকক ডিয়াৰক বিচাৰি গৈ আছে নহয়নে বাৰু ডিয়াৰক বিচাৰি গৈ আছে এতিয়া এনেকৈ আহি আছোঁ ক'ত গ'ল মাই মাদাৰ ৱেৰ ইজ মাই মাদাৰ এয়া পাই গ'ল আৰু কোন বাকী থাকিলে পিগলেটৰ মাকজনী কোন পিগ একেবাৰে এইখিনিত আছে ইমান দূৰত আছে গতিকে ইয়াকো আমি মাকৰ ওচৰত পাই দিওঁ নহয়নে এয়া পটাপট বহুত দূৰ দেই বহুত দূৰ আহিব লাগিছে দেই তাৰ মাকজনী বহুত দূৰত আছে ক'ৰবাত এৰি থৈ আহিলে এইয়া আমি পায়ে গ'লোঁ নহয়নে ঠিক আছে আমি এনেকৈয়ে সিহঁতৰ মাকবোৰক বিচাৰিলোঁ এতিয়া চোৱা কাব কাব লায়ন কাফ কাউ পাপি ডগ ডাকলিং ডাক ফন ডিয়াৰ পিগলেট পিগ এতিয়া এইবিলাক হ'ল সিহঁতৰ বেবীবিলাক এইবিলাক এনিমেলৰ বেবীবোৰক কোৱা হয় এনেদৰে লায়নৰ বেবী কোৱা হয় কাব কাউৰ বেবী কোৱা হয় কাফ ডগৰ বেবী কোৱা হয় পাপি ডাকৰ বেবী কোৱা হয় ডাকলিং ডিয়াৰ বেবী কোৱা হয় ফন পিগ আৰু পিগৰ বেবী কোৱা হয় পিগলেট গতিকে আমি এইখিনি কথা শিকি থ'লোঁ নহয়নে বাৰু ঠিক আছে আজিলৈ আহোঁ তোমালোকে কিন্তু এইবোৰ জানিব লাগিব নহয়নে বাৰু পোৱালিবোৰক কি কয় নহয়নে বাৰু আমাৰ বাৰু আমি কি বুলি কওঁ আমাৰ পোৱালিবোৰ আমি বেবী বুলি কওঁ নহয়নে মজাৰ কথা আৰু আমি কি বুলি কওঁ মা দেউতা নহয়নে মা দেউতা মানুহৰ আকৌ মাক আৰু দেউতাক থাকিবই লাগিব ঠিক আছে আজিলৈ আহোঁ